ড্ৰাগছ ধৰিছোঁ আমি চৰ্চৰ ভিত্তিত এজন মানুহ আমি খেদি আনি তেওঁৰ পৰা ড্ৰাগছ উদ্ধাৰ কৰিছোঁ আৰু তেওঁ যিহেতু পুলিচে বহুত দূৰ খেদি অনা হৈছিল তেওঁলোকক খেদি অনাৰ কাৰণে তেওঁ পুলিচৰ সংকেতো মনা নাছিল আমি খেদি আনি তেওঁক ৰখাবৰ কাৰণে এটা ব্লেংক ফায়াৰ কৰিছোঁ যাৰ কাৰণে তেওঁ পাছত ব্লেংক ফায়াৰ শব্দত তেওঁ ৰৈ গৈছে তাৰপাছতে কৰায়ত্ব কৰিছোঁ এইটো চকলাপাৰা তেওঁ চকলাপাৰা তেওঁ মন্টু কুটুম নাম তেওঁ তেওঁৰ পৰা এটা চাবোনৰ বক্সত এটা পেকেট পাইছোঁ আমি তো ইমান ডিটেইলছ তেওঁক এতিয়ালৈকে আমি জব্দ কৰি আমি প্ৰচিডিউৰখিনি কৰি আছোঁ তাৰপাছত তদন্ত ওলাব ক'ত কি কৰি আছে তেওঁ